তেজপুৰত উপস্থিত হৈছে ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মু বিশেষ বিমানেৰে তেজপুৰৰ বায়ুসেনা ঘাটিত উপস্থিত হয় ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মু বায়ুসেনাৰ এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে ৰাষ্ট্ৰপতি গৰাকীয়ে এয়াৰ মাৰ্শাল এছপি ধাৰকৰে আদৰণি জনায় ৰাষ্ট্ৰপতিক ৰাষ্ট্ৰপতি লগতে তেজপুৰৰ অনুষ্ঠানত উপস্থিত থাকে ৰাজ্যপাল গুলাব চান্দ কাটাৰিয়া আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বিশেষ সুখয় যুদ্ধ বিমান এই মুহূৰ্তত সাজু হৈ আছে সুখয় বিমানত উৰিব ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মু সংগ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যপাল গুলাব চান্দ কাটাৰিয়াই বিশেষ বিমানেৰে ইতিমধ্যে তেজপুৰ বায়ুসেনা ঘাটিত উপস্থিত হৈছে দ্ৰপদী মুৰ্মু বায়ুসেনাৰ এক বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিছে ৰাষ্ট্ৰপতি মুৰ্মুৱে তেজপুৰৰ পৰা আমাৰ সাংবাদিক হেমন্ত কুমাৰ নাথৰ সৈতে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো হেমন্ত এই বিশেষ অনুষ্ঠানত ইতিমধ্যে অংশগ্ৰহণ কৰিছে সুখয় বিমানেৰে আকাশমাৰ্গত উৰিব ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মু এই মুহূৰ্তত কাৰ্যসূচী কি কি চলি আছে আপোনাৰ পৰা জানিব বিচাৰি জয়ন্ত মোৰ ঠিক পিছফালে যিখন সুখয় সাজু কৰি ৰখা হৈছে সেই সুখয়তে ক্ষন্তেক সময়ৰ পিছত দেশৰ মহামান্য ৰাষ্ট্ৰপতিয়ে তেওঁক এই সুখয়তে উঠি ভাৰত চীন সীমান্ত অভিমুখে ৰাওনা হ'ব আৰু আমি পৰিৱেশ দেখুৱাইছোঁ তেজপুৰ বায়ুসেনা ঘাটিৰ যি টু স্কোৱাডন সেই স্কোৱাডনত কেইবাখনো সুখয় অত্যাধুনিক যি যুঁজাৰু বিমান সুখয় সাজু কৰি ৰখা হৈছে আৰু ইয়াৰে প্ৰথমখন যি সুখয় যুঁজাৰু বিমান তাতেই ৰাষ্ট্ৰপতিগৰাকী আহি এইখন সুখয়তে তেওঁ ভাৰত চীন সীমান্ত অভিমুখে ৰাওনা হ'ব আৰু আমি পূৰ্বতে দেখুৱাইছিলোঁ পোনপটীয়া সম্প্ৰচাৰত ৰাষ্ট্ৰপতিগৰাকী আহি বিশেষ বিমানেৰে তেজপুৰ বায়ুসেনা ঘাটিত উপস্থিত হোৱাৰ পিছতেই বায়ুসেনা বাহিনীৰ অভিবাদন গ্ৰহণ কৰি তেওঁ এই মুহূৰ্তত বায়ুসেনা ঘাটিত তেওঁ জিৰণি লৈছে আৰু কেইটামান মুহূৰ্ত আৰু তাৰ পিছতেই এইখন যি সুখয় যুঁজাৰু বিমান সেই যুঁজাৰু বিমানত উঠি ভাৰত চীন সীমান্ত অভিমুখে ৰাওনা হ'ব আৰু আকাশমাৰ্গেৰে যি বিবদমান ভাৰত চীন সীমান্ত এই সীমান্ত তেওঁ পৰিদৰ্শন কৰিব জয়ন্ত নিশ্চয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংগ দিছে এইখিনি মুহূৰ্তত আমি দেখিছোঁ আৰু সমান্তৰালকৈ ৰাজ্যপাল গুলাব চান্দ কাটাৰীয়ে সংগ দিছে আৰু লগতে আৰু কি কি কাৰ্যসূচী থাকিব এই মুহূৰ্তত এই অনুষ্ঠানৰ হেমন্ত জানিব বিচাৰিম কিমান সময়ত উৰিব যিহেতু সুখয় বিমান এই মুহূৰ্তত সাজু কৰি ৰখা হৈছে আপুনি সেই দৃশ্য পোনপটীয়াকৈ আমাক দেখুৱাইছে সময় এতিয়াও নিৰ্ধাৰণ কৰি দিয়া নাই কিন্তু ৰাষ্ট্ৰপতি জিৰণিৰ পিছতেই কণ্টেক সময়ৰ পিছত আহি উপস্থিত হ'ব আৰু আমি যিহেতু এই স্থানত উপস্থিত আছোঁ আৰু মই আৰু জ্যেষ্ঠ ভিডিঅ' জাৰ্ণেলিষ্ট প্ৰভাত সিঙে পুৱাৰ পৰা আমি সেই ৰাষ্ট্ৰপতিৰ তেজপুৰ বিমান ঘাটিত অহাৰ দৃশ্য পোনপটীয়াকৈ আমি নিউজ18 অসম নৰ্থ ইষ্টত সকলক দেখুৱাই আছোঁ আৰু এয়া হৈছে তেজপুৰ বায়ুসেনা ঘাটিৰ ভিতৰচৰা দৃশ্য আৰু এই স্থানতে যি স্কোৱাডন টু বুলি কোৱা হয় ইয়াতে কেইবাখনো অত্যাধুনিক যি যুঁজাৰু বিমান সুখয় ইয়াত ৰখা হৈছে আৰু ইয়াৰ প্ৰথমখন যি সুখয় তাতে উঠি ৰাষ্ট্ৰপতিগৰাকীয়ে ভাৰত চীন সীমান্ত অভিমুখে ৰাওনা হ'ব আৰু সেয়া আমি দৃশ্য পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম জয়ন্ত নিশ্চয় আমি খন্তেক সময় পিছত পুনৰ যোগাযোগ স্থাপন কৰিম আপোনাৰ সৈতে হেমন্ত এই মুহূৰ্তত বিদায় জনাম আমি কিছু সময়ৰ বাবে ভাৰত চীন সীমান্ত আকাশমাৰ্গেৰে পৰিভ্ৰমণ কৰিব ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মুৱে সাজু কৰি ৰখা হৈছে বিশেষ সুখয় বিমান আৰু বায়ুসেনাৰ এই বিশেষ অনুষ্ঠানত এই মুহূৰ্তত অংশগ্ৰহণ কৰিছে দেশৰ ৰাষ্ট্ৰপতি দ্ৰপদী মুৰ্মুৱে